আজিৰ এই ভিডিঅ'টোত আমি পোহৰৰ চিহ্ন কথা পঢ়িলোঁ আৰু তাৰপিছত যিটো দাপনৰ সূত্ৰ আৰু বিভাজনৰ সূত্ৰ পঢ়িলোঁ তাৰ এটা উদাহৰণ যিটো আপোনাৰ কিতাপত দিয়া আছে সেই উদাহৰণটো লৈ আমি চাম যে আমি কি বুজি পালোঁ এতিয়ালৈকে বা কি শিকিলোঁ তাৰ বিষয়ে হয় উদাহৰণটো হ'ল 10.1 হয় এটা উদাহৰণ লৈ বুজাই দিম গতিকে ইয়াৰ যিমানবিলাক উদাহৰণ আছে কিতাপত সেইবিলাক আপুনি নিজেই কৰিব চেষ্টা কৰিব হয় আৰু আপোনাৰ পাঠটোৰ লাষ্টৰ ভিডিঅ'কেইটাতো আপুনি ইয়াৰ যিবিলাক সলিউশ্যন আছে সেইবিলাক সলিউশ্যন পাই যাব হয় কুৱেশ্যনটো পঢ়ি যোৱা বা আপোনাৰ স্ক্ৰীণতো দেখা পাব ওপৰত দি দিম মই হয় গতিকে এখন বাহনৰ পিছফালে চোৱা মিৰৰ ঠিক আছে বা দাপনৰ কথা কৈছে গতিকে আপুনি জানে যে দাপনৰ ব্যৱহাৰ কৰা গাড়ীৰ পিছফালে চোৱা মিৰৰ কি ব্যৱহাৰ কৰা যায় উত্তল দাপন গতিকে আপোনাৰ যদি কিবা কাৰণত বাহনৰ পিছফালে চোৱা মিৰৰ বুলি কয় দিয়ে তেতিয়া আপুনি বুজিব লাগে কোনখন দাপনৰ কথা কৈছে উত্তল দাপনৰ কথা কৈছে ঠিক আছে গতিকে আপুনি এনেকুৱা কুৱেশ্যন কি কৰিব পাৰে যেতিয়া মেট্ৰিকত দিব আপুনি মেট্ৰিকত দিলে কি হয় উত্তল দাপনটো নোহোৱা কৰি দিব পাৰে হয় গতিকে আপুনি অকণ কেয়াৰফুল হ'ব এইখিনি ক্ষেত্ৰত হয় ইয়াত দিয়া আছে গতিকে সেইমতে কৰি যাওঁ বাহন এখনৰ পিছফালে চোৱা উত্তল দাপনত ফাৰ্ষ্ট ব্যাসাৰ্ধ দিয়া আছে 3 মিটাৰ হয় দাপনখনৰ পৰা 5 মিটাৰ দূৰত্বত থকা বাছৰ এখন প্ৰতিবিম্ব স্থান আৰু আকাৰ নিৰ্ণয় কৰিব আছে গোটেইখিনি আমি নিৰ্ণয় কৰিব লাগে গতিকে সেই বিষয়ে আমি চাব লাগে গতিকে দাপনখন কি দাপন উত্তল দাপন গতিকে সদায় মনত ৰাখিব যেতিয়া আপুনি পোহৰৰ কিছুমান যিবিলাক নিউমেৰিকেল আছে সেইবিলাক নিউমেৰিকেল কৰে যদি ৰশ্মি চিত্ৰৰ সহায় ল'ব ঠিক আছে তেতিয়া কোনো ধৰণৰ ভুলৰ মানে আশা নাথাকে হয় দাপনখন কি দাপন উত্তল দাপন কেনেকুৱা হ'ব লাগিব এনেকুৱা হ'ব লাগিব ঠিক আছে আৰু আমি জানো দাপনখন সদায় ক'ত ৰখা যায় অ'ত ক্লিয়াৰ আছে গতিকে দাপনখনৰ ফাৰ্ষ্ট ব্যাসাৰ্ধ কিমান দিয়া আছে আপোনাৰ 3 মিটাৰ গতিকে আপোনাৰ ফাৰ্ষ্ট ব্যাসাৰ্ধ ইয়াত থাকিব ক'ৰবাত আৰ মানে চি হ'ব আৰু এইটো আপোনাৰ আৰ হ'ব ক্লিয়াৰ আছে আৰু ইয়াৰ আধা কি হ'ব আপোনাৰ 1 হ'ব ঠিক আছে এইখিনি আপোনাৰ 1 আৰু দাপনখনৰ পৰা কিমান মিটাৰ আঁতৰত আছে 5 মিটাৰ আঁতৰত হয় লক্ষ্যবস্তু ৰখা আছে হয় বা বাছ জি দিয়া আছে লক্ষ্যবস্তু এইটো আপোনাৰ ইউ ঠিক আছে গতিকে যদি আপুনি এই ৰশ্মি চিত্ৰটো আঁকিব পাৰে তেতিয়া আপুনি ভাবিব পাৰে যে আপোনাৰ অলমষ্ট কাম শেষ হৈছে হয় এতিয়া বাছ কি কৰিব লাগে আমি আগৰ পৰ্যন্ত যে ৰশ্মি চিত্ৰ ব্যৱহাৰ কৰি আমি কি ক'ব পাৰোঁ আমি ক'ব পাৰোঁ যে আপোনাৰ লক্ষ্যবস্তু ক'ত থাকিব ও আৰু যিটো এফ তাৰ মাজত থাকিব ক্লিয়াৰ আছে গতিকে ও আৰু এফৰ মাজত ক'ত হ'ব সেইটো এক্সেক্ট পজিশ্যনটো আমি দাপনৰ সূত্ৰৰ পৰা ব্যৱহাৰ কৰিব লাগিব হয় গতিকে আপুনি যদি আৰ চাই ঠিক আছে আৰটো কোনফালে আছে আপোনাৰ সোঁফালে নে বাওঁফালে সোঁফালে হয় সোঁফালে থাকিলে কি হ'ব আৰ ধনাত্মক হ'ব আৰু আৰ যিটো কি হ'ব মানে +3 মিটাৰ ঠিক আছে যিহেতু ইউ মিটাৰত আছে আৰু মিটাৰ আছে গতিকে আমি ভিউটো মিটাৰতে ওলাব পাৰিম গতিকে আমাক যদি এফ লাগে এফ জানো আমি r/2 হয় মানে কিমান হ'ব 3/2 ঠিক আছে মই চাইছোঁ আপুনি হৰণটো নকৰিব ঠিক আছে লাষ্টত যেতিয়া লাষ্টৰ এনচাৰটো আহিব তেতিয়া একেবাৰতে হৰণটো কৰিব তেতিয়া আপোনাৰ অকণমান টাইম বাচিব কিছুমান ক্ষেত্ৰত গতিকে এইবাৰ যদি আমি ইউ চাওঁ আগতে কৈছোঁ যে ইউ সদায় কি হ'ব ঋণাত্মক হ'ব দাপনৰ ওপৰত ই নিৰ্ভৰ নকৰে দেখিছে আপুনি ইউটো কোনফালে আছে বাওঁফালে আছে গতিকে সি কি হ'ব ঋণাত্মক হ'ব ইমান কিমান দি আছে -5 মিটাৰ আমি কি ওলাব লাগে ভিজুৱেলটো হয় দাপনৰ স্থান তাৰ প্ৰকৃতি আৰু আকাৰ প্ৰকৃতিৰ বিষয়ে আমি ইয়াৰ পৰা ক'ব পাৰিম যে প্ৰকৃতি কেনেকুৱা তাৰ ঠিক আছে মই যদিও চলিড লাইন আনিছোঁ আচলতে চলিড লাইন নেকি নহয় এইবিলাক কাল্পনিক লাইন মানে ডটেড লাইন হ'ব লাগে ঠিক আছে গতিকে প্ৰকৃতি কি হ'ব তাৰ অসৎ হ'ব সেইকাৰণে আমি দেখা পাইছোঁ অসৎ কাৰণে গতিকে দাপনৰ সূত্ৰ ব্যৱহাৰ কৰিছোঁ দাপনৰ সূত্ৰ মতে কি হ'ব লাগে 1/v + 1/u = 1/f গতিকে ভিৰ মান ওলাব লাগে গতিকে 1/f - 1/u হ'ল এফৰ মান বহাই দিয়ক কিমান আছে 3/2 - ইউৰ মান কিমান আছে -5 ঠিক আছে গতিকে অকণমান কেয়াৰফুল হ'ব কাৰণ সাধাৰণতে কি হৈছে ল'ৰা ছোৱালীবিলাক এইবিলাক মাইনাছ চাইনবিলাক পাহৰি যায় আৰু তাৰ ফলত গোটেই কুৱেশ্যনটো ভুল হৈ যায় এইটো উল্টাই দিলে কি হ'ব এইটো আপোনাৰ প্লাছ হ'ব হয় গতিকে 3 আৰু 5 দুটা মৌলিক সংখ্যা গতিকে কি হ'ব তাৰ পূৰণফল হ'ব লসাগু 10 হ'ব আৰু এইফালে 3 হ'ব গতিকে আপোনাৰ কিমান হ'ব 13/15 আৰু যদি আপুনি হৰণ কৰিলে আপুনি কিমান পাব এতিয়া নহয় আমাক কি লাগে ভি লাগে হয় আমি কিমান পাইছোঁ 1/v মান পাইছোঁ এইটো গতিকে আমি ভিৰ কাৰণে কি কৰিম উল্টাই দিম পাঁচটা গতিকে 15/13 হ'ব আৰু এইটো মান কিমান হ'ব আপোনাৰ 1.15 মিটাৰ যিহেতু দুটা মিটাৰ আছে এইটো কিমান কিহত ওলাব মিটাৰতে ওলাব হয় নেক্সট আমাক কি ওলাব দিছে আকাৰ
কাৰ আকাৰ প্ৰতিবিম্বৰ আকাৰ কথা কৈছে ঠিক আছে গতিকে যদি আপুনি সূত্ৰটো চাই বিবৰ্ধন সূত্ৰ কি আছে x dash by h ইকুৱেল টু কি আছে মাইনাছ v by u ঠিক আছে ইয়াত যদি চাই h dash দিয়া আছে না আমাক নাই কাৰণ সেইটো আমি কি কৰিব ওলাব লাগে h টো দিয়া আছে নেকি নাই v আৰু u আছে হয় কিন্তু আপুনি ভাবে নেকি ইয়াৰ পৰা আমি h বা h dash ওলাব পাৰিম নোৱাৰো ঠিক আছে এটা ইকুৱেশ্যনৰ পৰা দুটা আননোনৰ মান ওলাব নোৱাৰি ঠিক আছে মানে কুৱেশ্যনটো কি ক'ব খুজিছিল যে ইয়াৰ বিবৰ্ধন কিমান সেইটো ওলাব খুজিছিল তেওঁলোকে হয় কিন্তু কুৱেশ্যন কোৱাত অকণমান ভুল হৈ গৈছে তেওঁলোকৰ ঠিক আছে গতিকে আমি বিবৰ্ধন ওলাব নিশ্চয় হয় যদি বিবৰ্ধন ওলাব লাগে h dash by h ব্যৱহাৰ কৰিম মাইনাছ v by u ব্যৱহাৰ কৰিম অবভিয়াছলি মাইনাছ v by u কাৰণ ইয়াত আমি h dash নাজানো h নাজানো গতিকে আমি এইটো ব্যৱহাৰ কৰিব নোৱাৰো গতিকে আমি কি ব্যৱহাৰ কৰিব লাগিব মাইনাছ v by u গতিকে ইয়াত বহাই দিওঁ আৰু ভিটো কি দেখিছে আপুনি ধনাত্মক দেখিছে আৰু গতিকে সেইটো আমি আগৰ পৰা ক'ব পাৰিম নোৱাৰো এইটো কি হ'ব লাগে ধনাত্মক হ'ব লাগে কাৰণ এইটো আপোনাৰ ভি হয় কি ন হয় সেইটো কোনফালে আছে বা সোঁফালে আছে গতিকে কি হ'ব ধনাত্মক হ'ব আৰু সি কাতকৈ সৰু হ'ব লাগে এফতকৈ সৰু হ'ব লাগে এক কিমান আপোনাৰ 3/2 মানে কি 1.5 আৰু এইটো আপুনি কিমান আছে 1.5 ঠিক আছে গতিকে এনেকৈ চাই পেলাই আপুনি ক'ব যে কুৱেশ্যনটো আপোনাৰ কৰাত শুদ্ধ হৈছে নে ভুল হৈছে ইয়াক কয় ক্ৰছ ভেৰিফিকেশ্যন গতিকে সেইটো যদি টাইম পায় আপুনি কৰি চাব পাৰে মানে নিজৰ চেটিছফেকশ্যনৰ কাৰণে গতিকে ইয়াত যদি ভৰাই দিওঁ ভি মান কিমান আছে 15 বাই সৰি এইটো হয় 15 বাই 30 আৰু এইটো মান কিমান আছে ইউৰ মান -5 আছে হয় মাইনাছ মাইনাছ কি যাব প্লাছ হৈ যাব আৰু এইটো আপোনাৰ কি হ'ব 5 ৰে কাটিব 3 3 বাই 13 হ'ব গতিকে এম টি ইয়াত কি দেখিছে পজিটিভ আৰু লেছ দেন 1 দেখিছে মানে এইটো কি বুজাইছে এটা তল পজিটিভ মানে কি বুজাইছে অসৎ ঠিক আছে মনত ৰাখিব যদি এমৰ মান মানে বিবৰ্ধনৰ মান যদি পজিটিভ হয় তেতিয়া সেইটো কি হ'ব অসৎ হ'ব হয় আৰু লেছ দেন 1 মানে কি হ'ব প্ৰতিমূলটো সংকুচিত হ'ব আৰু যদি গ্ৰেটাৰ দেন 1 হয় কি হ'ব বিবৰ্ধিত হ'ব ইকুৱেল টু 1 মানে সমান হ'ব